ডিজিটেল লৈ লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছো। আজি আপোনালোকৰ বাবে লৈ আহিছো এটি নতুন ভিডিঅ'। আহকচোন আমি সকলোৱে মিলি ভিডিঅ'টো উপভোগ কৰো। I'm not afraid of the dark.
কৰো আপোনালোক সকলোৱে আজিৰ ভিডিঅটো চাই ভাল পাইছে। তেন্তে সকলোৱে ভিডিঅটোত লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু আপোনালোকৰ নিজৰ নিজৰ মতামত আমাৰ কমেণ্ট বক্সত নিশ্চয় জনাব। ধন্যবাদ।